আশা নাই কবলৈ এজন ভাল বন্ধু হরালো অকমত শিক্ষকতা করবলৈ আহি এনেদরে প্রাণ হেরুয়াব লগা কথাটো ইয়াতকৈ আর আর ভাষা নাই কবলৈ। মোর ভাল বন্ধু এজন হেরুলে এজন ভাল শিক্ষক আছে অকমত সচাই কি কম আর কবলৈ আর ভাষা নাই। স্কুলখনৰ জন্মদাতা ময়ে আছিল, পূর্ণ বিকাশ সেন্ট্রেল স্কুল। তেওঁলোকৰ মই 17 চনত তেওঁলোকৰ লগত মোৰ অসুবিধা হোৱাৰ কাৰণে হস্তান্তৰ কৰি কিবা বুজাপাৰ চলাবলৈ দিছোঁ। তেওঁলোকৰ ফাউণ্ডেশ্যনটো হৈছে সাই বিকাশ ফাউণ্ডেশ্যন। সাই বিকাশ মানে তেওঁলোকৰ কোচিং চেণ্টাৰ চলায়। তেওঁ কোচিঙৰ ইনচাৰ্জ আৰু গোটেই শিৱসাগৰ এষ্টাব্লিছমেণ্টৰ তেওঁৰ মুৰব্বী আছিলে। আৰু তেওঁৰ লগত মোৰ বহুত ঘনিষ্ঠতাই আছিলে। সকলো স্কুলৰ অনুষ্ঠানত মোক নিমন্ত্ৰণ কৰা, সন্মান জনায়, দুআষাৰ ক'বলৈ দিয়ে, ল'ৰা ছোৱালীক উৎসাহ জনাবলৈ মোক সুবিধা দিয়ে। এতিয়া হায়দৰাবাদলৈ লৈ যাব নিছোঁ। হায়দৰাবাদ তেওঁ তাতে মই মুৰব্বীজনৰ তেওঁলোকৰ ডাইৰেক্টৰ যিজন আছে ৰেডি, মিষ্টাৰ ৰেডি, তেওঁলোকৰ কথা হৈছিলে কালি। তেওঁ ডিব্ৰুগড়ৰ পৰা লৈ যাব। তেওঁ মোক ফোন কৰি লগে লগে ঘটনাটো মোক জনালে, আপুনি আমাক সহায় কৰকচোন। ঠিক আছে, মই খাৰা হোৱাটোৱে ইয়াত উপস্থিত থকাটোৱে।